हेनो गाखिर दिबो दैनिक 26 लिटार कय गाखिर दिबो ट्रेक्टरे गोसाईगाउत निर्वाचनी भाषणत मुख्यमंत्री क्यो अवतारणा कइले गाखिरर ए प्रसंग पदुम नहय एबार ट्रेक्टर भराजन हबा जियरी जियरी कले मुख्यमंत्री हिमंत बिश्व शर्माय एबार इलेक्शनत आमी काक भोट दिबो लागिबो ट्रेक्टरर छबित भोट दिबो लागिबो ट्रेक्टरे गाखिर दिबो দিনে 25 লিটার কই গাখির দিব ট্রেক্টরে এতিয়া ট্রেক্টরক যদি ভোট দিয়ে ডেইলি 26 লিটার গাখির উলাব আৰু যদি নাঙল হাত আৰু তালা চাবিত ভোট দিয়ে গাখিরটো নুলায় দানাহে খাই থাকিব গাখির ৰাখি নুলাব বুজি পালে নে নাই আগৰবাৰ বুলেটৰ কথা কৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবাৰ নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰীৰ মুখত ওলাইছে গাখিৰৰ কথা বিজেপি হেনো গাখিৰ দিয়া গৰু গাখিৰ নিদিয়া গৰু বহুত লাভ নাই যি গৰুৱে গাখিৰ নিদিয়া তাৰ দানা খুৱাই লাভ আছে নেকি কওকচোন আছে নেকি গোসাইগাঁৱত মিত্ৰজোঁটৰ প্ৰাৰ্থী ইউপিপিএলৰ জিৰণ বসুমতাৰীৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীয়ে ৰাইজক শুনালে গাখিৰ পুৰাণ পিছে বিপক্ষৰ প্ৰাৰ্থী এআইডিএফৰ মুৰব্বী বদৰুদ্দিন আজ বোলে উভতি ধৰিলে মুখ্যমন্ত্ৰী তালা চাবি লগে গেলে তালা চাবি গাখির দিব নোৱাৰে তালা চাবি গরু নেকি না আমি প্রশ্ন করি তালা চাবি গরু নেকি গাই নেকি ম নেকি গাখির দিব হ্যাঁ তালা চাবি গাখির দিব নোৱাৰে হাতে গাখির দিব নোৱাৰে বলে কে দিব কমল ফুলে বুঝি দিব এনে কোনো এজন মানুহৰ যদি মাস্তিক খারাপ হৈ যায় মেন্টাল খারাপ হৈ যায় আকল না আকল হৈ যায় আনফালে সরকার গঠনের বাবে এই নির্বাচন নহয়।